ৱেলকাম টু মাই আন্না দাৰ ষ্টাডি ব্লগ আজি ৰাতিপুৱা মই আৰম্ভ কৰিলোঁ ছেভেন ফৰ্টি ফাইভৰ পৰা ৰাতিপুৱা অলপ উঠোঁতে দেৰি হ'ল এইকেইদিন অলপ দেৰি হৈ আছে কাৰণ ৰাতি দেৰি হ'লে ৰাতিপুৱা কেতিয়াও সোনকালে উঠিব নোৱাৰি চকুকেইটা পুৰি থাকে তাৰপিছত অলপ দেৰি পঢ়ি মই কিবাকিবি কাম কৰিবলৈ লাগিলোঁ অলপমান আজি ভাবিলোঁ কামবিলাক ভালকৈ কৰিলেও চাফা তাফা নকৰিলেও পঢ়ি মনটো ভাল নালাগে মই ৰাতিপুৱা অলপ দেৰি পঢ়ি তাৰপিছত কামত লাগিলোঁ তাৰপিছত একেবাৰে ভাত পানী খাইহে মই পুহিবলৈ বহিম আৰু কাপোৰ কানি অলপ চাফাকৈ থ'লোঁ তাৰপিছত টেবুলকেইখনো অলপমান ঠিক কৰি ল'লোঁ আৰু তাৰ পিছতহে মই ভাল ভাত বনাবলৈ যাম ভাত আমি একেবাৰে খাওঁ দিনটোত ৰাতিপুৱা আৰু বেলেগকৈ খাই নাথাকোঁ একেবাৰে দিনত একেবাৰে খাওঁ আৰু কেতিয়াবা দেৰি হ'লে অলপমান দেৰিকৈ খাওঁ আৰু যদি কেতিয়াবা ৰাতিপুৱা সোনকালে উঠো যে ভোক লাগিলে চিৰা নহ'লে কিবা এটা খাই লওঁ বতৰটো অলপ ভাল হ'লে পঢ়িব উঠিব ভাল লাগে যেনেকৈ ধৰি লওক যদি ভালকৈ ৰাতি টোপনি আহি যায় যদি দিনত ৰ'দী থাকে তেতিয়া মানে উঠিবলৈ পঢ়িবলৈ মনো যায় কিন্তু যদি বতৰটো একদম ঠাণ্ডা হৈ থাকে উঠিবলৈ মন নাযায় হেল্ল' এভৰি ওৱান ৰাতিপুৱাৰ পৰা অলপ দেৰি পঢ়িলোঁ ৰাতিপুৱা আকৌ উঠি তাৰপিছত ভাত চাত বনোৱা কাম চাম কৰা সেইবাবে অলপমান ৰাতিপুৱাৰ পৰা বেছি পঢ়িব পৰা নাই এতিয়াও ফিফটিন মিনিটছমান পঢ়িলোঁ গোটেই মিলি এক ঘণ্টা হ'ব আৰু এতিয়া আকৌ মানে ভাবিছোঁ দিনত নোহোৱে সোধেও অলপ দেৰি কাৰণে হ'ম আৰু আপোনালোকে পলিটিকেল চাইন্স পঢ়িছে কিজান পলিটিকেল চাইন্স কিমান পঢ়িছে জনাবচোন মোক আৰু যোনবিলাকে বিগিনাৰ হয় নতুনকৈ এইবাৰ এক্সাম দিব সেইবিলাকৰ কাৰণে কৈ দিওঁ পলিটিকেল চাইন্সটো আপোনালোকৰ বহুত বেছি টপিক নাই জল্ডি জল্ডি আপোনালোকে ক্লিয়াৰ কৰি ল'ব পাৰিব দুটামান চেপ মানে বাকীবিলাকৰ তুলনাত হিষ্ট্ৰী জিঅ'গ্ৰাফী এইবিলাকৰ তুলনাত বহুত কম চেপ্তাৰ আছে এইটো চেপ্তাৰ আপোনালোকে ভালদৰে পঢ়ি ল'লে মানে পলিটিকেল ছায়েঞ্চত কি হয় যদি কিতাপৰ পৰা পঢ় পঢ়োঁ বা মোৰ তাত আছে লক্ষ্মীকান্ত কিতাপখন যোনখন এ পি এছ চি ইউ পি এছ চিৰ ষ্টুডেণ্টে পঢ়ে সেইখনো আছে কিন্তু ইমান বেছি মানে লেণ্ডিকৈ আছে মানে আপোনাৰ বুজি পোৱাত বহুত মানে খেলি মেলি হৈ যায় আৰু ইমান হাই লেভেলত আমি পঢ়িবও নালাগে সেইবাবে মই এখন আগতে পঢ়িছিলোঁ এতিয়া পঢ়া নাই মই এডুটেৰিয়া নামৰ হিন্দী চেনেলটোৰ পৰা লিখি লৈছিলোঁ এইটো এটা হিন্দী চেনেল হয় আপোনালোকে যদি হিন্দী বুজি পায় তেনেহ'লে চাব পাৰে অসমীয়াত নোটছ বনাই ল'ব পাৰিব কিন্তু মইতো হিন্দীতে বনাইছোঁ এডুটেৰিয়া চেনেলটো পলিটিকেল ছাইন্সৰ কাৰণে বহুত বেছি ভাল আৰু বহুত ধুনীয়াকৈ বুজাই দিয়ে তাৰপিছত তেওঁৰ এটা প্লে'লিষ্টটো বনোৱা আছে চব মানে আৰু বহুত বেছি নাই প্ৰস্তাৱনা তাৰপিছত আৰ্টিকল মানে প্ৰিএম্বেল আৰ্টিকেল তাৰপিছত স্কেডিউলবিলাক তাৰপিছত আকৌ এমেণ্ডমেণ্টছ আৰু শ্ৰোত আৰু এটা এক্ট এইবিলাক গোটেইবিলাক পঢ়াৰ আগতে আপোনালোকে এটা পঢ়ি ল'ব লাগিব ইতিহাসৰ পৃষ্ঠভূমি মানে ইতিহাসৰ যোনবিলাক চাৰ্টাৰ এক্ট আছিলে সেইবোৰ সেইটো ইম্পৰ্টেণ্ট হয় চাৰ্টাৰ এক্ট ডাইৰেক্ট পঢ়িবলৈ গম নাপাওঁ মানে যদি আপুনি পইণ্ট ৱাইজত লিখি থৈ দিয়ে তেতিয়া ৰিভিজন দিব পাৰিব এতিয়া মই ইয়াত লিখি থৈছিলোঁ গোটেই চাৰ্টাৰ এক্টবিলাক এতিয়া মই পাহৰিয়ে গৈছোঁ আধা আধি মানে ৰিভিজন দিয়া নাই সেইকাৰণে ৰিভিজনটো আমাৰ বহু ৰিভিজন কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট আপোনালোকক দুটামান মই এনেই কৈ দেখুৱাম আগতে আপোনালোকে বুজি পায়নে নাজানো হিন্দীত লিখিছোঁ কিন্তু মই অসমীয়াত আপোনালোকক অলপমান কৈ দেখাম আগতে বাৰু মই টিচাৰ আছিলোঁ ডিগ্ৰীটো পঢ়াইছোঁ ষ্টুডেণ্টক তাৰপিছত হাই ছেকেণ্ডেৰীটো পঢ়াইছোঁ কিন্তু তেতিয়াতো ভালেই পাইছিলে ষ্টুডেণ্টবিলাকে কিন্তু বহুত দিন ক্লাছ কৰা নাই আৰু আপোনালোকক দুটামান মই কৈ দেখুৱাওঁ আপোনালোকে বুজি পায় যদি লিখি ল'ব পাৰে আপোনালোকক অসমীয়াত অলপমান ক'বলৈ ট্ৰাই কৰিছোঁ ছেভেণ্টিন চেভেণ্টি থ্ৰি ৰেগুলেটিং এক্ট তাতে মানে কি কি মেইন কথা আছিলে কম্প কোম্পেনীৰ শাসনত এতিয়াৰ পৰা সংসদে নিয়ন্ত্ৰণ দিব আৰম্ভ কৰিব মানে ইষ্ট ইণ্ডিয়া কোম্পানীৰ যি চলাই আছিলে সেয়া কাম সংসদে চোৱা কৰিব তাৰপিছত গভৰ্ণৰৰ জেগাত এইবাৰ গৱৰ্ণৰটো চেঞ্জ কৰি তেওঁৰ নাম দিয়া হ'ব গভৰ্ণৰ জেনেৰেল আৰু সেই সময়ৰ বেংগলৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিলে ৱাৰেন হেষ্টিংছ এইটো এটা শ্বৰ্ট কুৱেশ্যনতো আহিব পাৰে ৱাৰেন হেষ্টিংছ বেংগলৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন আছিল বুলি তাৰপিছত সেই সময়ত ছেভেণ্টিন চেভেণ্টি ফ'ৰত কলিকতাত ছুপ্ৰিম ক'ৰ্টৰ স্থাপনা কৰা হ'ল তাৰপিছত সেই কৰ্টৰ মু প্ৰথম মুখ্য ন্যায়াধীশ আছিলে এলিজা ইম্পে এলিজা ইম্পে আছিলে প্ৰথম মুখ্য ন্যায়াধীশ আৰু কোম্পানীটোক চলাবলৈ দুটা মানে সংস্থা গঠন কৰি দিয়া হ'ল ক'ৰ্ট অৱ প্ৰপৰাইটৰ্ছ আৰু ক'ৰ্ট অৱ ডাইৰেক্টৰছ এই দুটা ক'ৰ্ট অৱ প্ৰপৰাইটৰ্ছ আৰু ক'ৰ্ট অৱ ডাইৰেক্টৰছ আৰু কৰ্ট অফ ডাইৰেক্টৰছ টুৱেণ্ট গঠিত হ'ব চৌবিছজন সদস্য দি তাৰপিছত এইখিনিয়ে ইম্পৰ্টেণ্ট তাৰপিছত ছেভেনটিন এইট্টি ফ'ৰৰ পিটছ ইণ্ডিয়া এক্ট ছেভেনটিন ছেভেনটি থ্ৰীত ৰেগুলেটিং এক্ট আহিলে তাৰপিছত ছেভেণ্টিন এইট্টি ফ'ৰত আহিলে পিটছ ইণ্ডিয়া এক্ট য'ত সংসদৰ নিয়ন্ত্ৰণ ইয়াত যেনেকৈ আৰম্ভ হৈছিলে ছেভেনটিন ছেভেণ্টি থ্ৰীত ইয়াত আৰু অলপ বাঢ়ি যাব আৰু বৰ্ড অফ কণ্ট্ৰলৰ গঠিন হ'ব বি গঠিত হ'ব বি অ' চি তাৰপিছত ব'ৰ্ড অফ কণ্ট্ৰলত থাকিব ছয়জন সদস্য আৰু গৱৰ্ণৰ জেনেৰেলৰ যোনখিনি কাম আছিল সেইখিনিও অলপমান বাঢ়ি যাব আৰু প্ৰথমতে গৱৰ্ণৰ জেনেৰেলৰ সদ মানে যোনখন সংস্থা যোনটো গ্ৰুপ সেইটোত চাৰিজন আছিল এতিয়া তিনিজন কৰি দিয়া হ'ব আৰু গৱৰ্ণৰ জেনেৰেলে এজন সদস্যৰ মানে সমৰ্থন পালেই ধুনীয়াকৈ হৈ যাব এইয়া আছিলে পিটছ ইণ্ডিয়া এক্টৰ যোনটো ছেভেনটিন এইট্টি ফ'ৰত আছিলে তাৰপিছত নেক্সট মই এইখন পেজত লিখি থৈছো ছেভেনটিন এইট্টি চিক্সৰ সংশোধন অধিনিয়ম ছেভেনটিন এইট্টি চিক্সৰ সংশোধনত কৰ্ণৱালিছৰ কাৰণে এই অধিনিয়মটো মেইনলি অনা হৈছিলে আৰু গৱৰ্ণৰ জেনেৰেলক ইয়াত মুখ্য সেনাপতি হিচাপে ঘোষণা কৰা হ'ল মানে গৱৰ্ণৰ জেনেৰেলজন হ'ব মুখ্য সেনাপতি তাৰপিছত আৰু পৰিষদৰ কিবা নীতি নিয়ম থাকিলে সেইসমূহ মানে ৰখাই থোৱাৰ কেপেচিটিও থাকিব গভৰ্ণৰ জেনেৰেলৰ নেক্সট ছেভেনটিন নাইণ্টি থ্ৰী চাৰ্টাৰ এক্ট কোম্পেনীৰ শাসন অধিকাৰ আৰু বিশ বছৰৰ কাৰণে বঢ়াই দিয়া হ'ল আৰু বেংগলৰ যোনজন গৱৰ্ণৰ জেনেৰেল আছিল তেওঁক বেংগলৰ বেংগলৰ যোনজন গৱৰ্ণৰ জেনেৰেল আছিল তেওঁক মুম বম্বাই মানে এতিয়া মুম্বাই মাদ্ৰাছৰ দায়িত্বও তেওঁক দিয়া হ'ল মানে তেওঁ চোৱা চিতা কৰিব লাগিব তাৰপিছত ইয়াত এতিয়া ইয়াত বিছ বছৰ বঢ়াই দিয়া হ'ল আকৌ এতিয়া বিছ বছৰ বিছ বছৰকৈ প্লাছ কৰি গ'লে হ'ল ছেভেনটিন নাইনটি থ্ৰী যদি আপুনি বিছ বছৰ প্লাছ কৰি দিয়ে এইট্টিন থাৰ্টিন হ'ব নেক্সট যোনটো আহিব এইট্টিন থাৰ্টিনত আকৌ বিছ বছৰ বঢ়াই দিয়া হ'ল আকৌ নেক্সটটো হ'লে মানে আৰু বিছ বছৰ প্লাছ কৰি দিলে নেক্সট চাৰ্টাৰ এক্টটো আহিব ইয়াত ব্যাপাৰিক একাধিকাৰ শেষ কৰি দিয়া হ'ল চীনৰ লগত যোনটো বেপাৰী বেপাৰ কৰিছিলে আৰু চাহপাতৰ যোনটো ব্যৱহাৰ কৰিছিলে এই দুয়োটা বন্ধ কৰি দিয়া হ'ল আৰু শিক্ষাত এক লাখ টকা ব্যয় কৰিব লাগিব কোম্পানীয়ে সেইটো কথা নিৰ্ধাৰিত হ'ল তাৰপিছত যোনবিলাক খ্ৰীষ্টান মিছনেৰীসকলে ভাৰতত কোনো বাধাৰ সন্মুখীন নোহোৱাকৈ ইয়াত প্ৰৱেশ কৰিব পাৰিব সেয়াও আছে এই পইণ্টটোত তাৰপিছত নেক্সট আহিব এইটিন থাৰ্টি থ্ৰী চাৰ্টাৰ এক্ট ইয়াত বিছ বছৰ বঢ়াই দিয়া হ'ল আকৌ ইয়াত আহিব এইটিন থাৰ্টি থ্ৰী এইটিন থাৰ্টিন প্লাছ বিছ বছৰ কৰি দিলে এইট্টিন থাৰ্টি থ্ৰী আৰু ইয়াত আকৌ বিছ বছৰ বঢ়াই দিয়া হ'ব গতিকে নেক্সট যোনটো চাৰ তাৰিখ সেইটোত আকৌ বিছ বছৰ প্লাছ কৰি দিলেই হ'ল আৰু ইয়াত যোনটো চাইনা আৰু চাহৰ লগত যোনটো বেপাৰীক বেপাৰ চলি আছিলে সেইটো একদম পূৰা বন্ধ কৰি দিয়া হ'ল অলপ চলপ যোনখিনি বাকী আছিল সেইখিনিও শেষ কৰি দিয়া হ'ল আৰু নেক্সট পইণ্টটো জাতি বৰ্ণ ধৰ্ম বৰ্ণ নিৰ্বিশেষে চৰকাৰী যোনটো নিযুক্তি তাতে কোনো ভেদভাৱ নাথাকিব বুলি কোৱা হ'ল তাৰপিছত যোনজন বেংগলৰ গৱৰ্ণৰ জেনেৰেল আছিল সেইজনক ভাৰতৰ গৱৰ্ণৰ জেনেৰেল বনাই দিয়া হ'ল নেক্সট পৰিষদত এ এজন বিধি সদস্যৰ নিযুক্তি দিয়া হ'ল আৰু প্ৰথম বিধি সদস্য হ'ল ইয়াত লৰ্ড মেকালে এইটো এটা শ্বৰ্ট কুৱেশ্যনত পৰি যাব পৰিষদৰ প্ৰথম বিধি সদস্য কোন এইটিন থাৰ্টি থ্ৰী চাৰ্টাৰ এক্টৰ তেতিয়া হ'ব মেকালে তাৰপিছত এইটিন ফৰ্টি থ্ৰিত এলেনবৰৰ দ্বাৰা যোনটো দাস প্ৰথা আছিল সেইটো শেষ হ'ল এইখিনিয়ে ইম্পৰ্টেণ্ট আজি আপোনালোকক অলপমান দেখুৱালোঁ গোটেই দেখুওৱা নাই কাৰণ বহুত দীঘল হৈ যাব ভিডিঅ'টো আৰু কিবা কিবি বহুত অধিনিয়ম আছে এই অধিনিয়মখিনি ইম্পৰ্টেণ্ট হয় আপোনালোকে চাই ল'ব পলিটিকেল ছাইন্সৰ আৰু কিতাপত পঢ়িলে মানে পইণ্ট ৱাইজত নীলিখিল আমি পাহৰি যাওঁ এতিয়া মই ফাৰ্ষ্টতে লিখি থোৱা আছে কাৰণে মই আজি অকল ৰিভিজন দিলোঁ নেক্সট দুটাও আপোনালোকক দেখাই দিওঁ এইটিন ফিফটি থ্ৰী চাৰ্টাৰ এক্ট য'ত কোৱা হ'ল কৰ্ট অফ ডাইৰেক্টৰ একদম ফাৰ্ষ্টতে যে আছিলে চৌবিছ কোৰ্ট অৱ ডাইৰেক্টাৰ একদম ফাষ্ট ৰেগুলেটিং এক্টত আছিলে চৌবিছজন সদস্য আৰু এইখন এক্টত কৰি দিয়া হ'ল ওঠৰজন তাৰপিছত অধিকাৰীবিলাকৰ কাৰণে প্ৰতিযোগিতা পৰীক্ষা মানে কম্পিটিটিভ এক্সাম পতা হ'ব আৰু এই সদস্যজনক ইয়াত পূৰ্ণ দৰ্জা দিয়া হ'ব মানে তেওঁক সন্মান দিয়া হ'ব আৰু অধিকাৰো দিয়া হ'ব আৰু এইটিন ফিফটি এইট ভাৰত চৰকাৰ অধিনিয়ম এইটিন ফিফটি এইটৰ গভ ইংলিছত কোৱা হ'ব গভট অফ ইণ্ডিয়াক এইটিন ফিফটি এইট এইটো প্ৰশ্ন আপোনালোকৰ আহিছিলে এডিআতে আহিছিলে চাগে কেতিয়াৰ পৰা মহাৰাণীৰ শাসন নহ'লে ক্ৰাউন ৰোল আৰম্ভ হ'ল এইটো এইটিন ফিফটি এইট আৰম্ভ হৈছিলে ক্ৰাউন ৰোল আৰু ইষ্ট ইণ্ডিয়া কোম্পেনীৰ শাসন ইয়াতে সমাপ্ত হ'ল আৰু এটা নতুন পদ সৃষ্টি হ'ল ভাৰত সচিবৰ আৰু কিহৰ জেগাত যোনজন বৰ্ড অৱ ডাইৰেক্টৰ আৰু বৰ্ড অৱ কণ্ট্ৰল আছিলে তেওঁৰ জেগাত ভাৰত সচিবৰ পদ এটা ক্ৰিয়েট কৰা হ'ল আৰু এই পদ টোত থকা ব্যক্তিজনক সহায় কৰিবলৈ পোন্ধৰজন সদস্যৰে এখন ভাৰত পৰিষদ গঠিত কৰি দিয়া হ'ল আৰু সচিবৰ যোনবিলাক অফিচৰ যোনবিলাক খৰচ হ'ব সেইবিলাক ভাৰতৰ পৰাই লোৱা হ'ব হোম চাৰ্জেছ বুলি হোম চাৰ্জেছ বুলি এটা চাৰ্জ লোৱা হ'ব আৰু ভাৰত সচিবৰ অফিচৰ খৰচবিলাক ইয়াৰ পৰা মানে মেনেজ কৰা হ'ব আৰু সেই সময়ৰ বাইচৰে আছিলে লৰ্ড কেনিং দুটামান আছে ইয়াত চাৰ্টাৰেট এইটিন নাইনটি টু তাৰপিছত নাইনটিন জিৰ' নাইন তাৰপিছত নাইনটিন নাইনটিন আৰু নাইনটিন থাৰ্টি ফাইভ এইটোৰ কথা আহি থাকে আমাৰ সংবিধানৰ চবতকৈ বেছি এইটো নাইনটিন থাৰ্টি ফাইভৰ অধিনিয়মৰ নাই নাইনটিন থাৰ্টি ফাইভৰ অধিনিয়মৰ পৰাই লোৱা হৈছে আৰু এইকেইটাও দেখাম কোনোবাদিনা যদি আপোনালোকে ভাল পায় বেলেগ ভিডিঅ' এটাত দেখুৱাম বাকীকেইটা পাঁচটামান বজাত চাহ খাই ভাবিলোঁ অলপমান ব্যায়ামেই কৰোঁ আৰু ব্যায়াম আজি ছেকেণ্ডে হৈছিলহে বহুত দিন গেপৰ পাছত তাৰপিছত য়োগা কৰিলোঁ অলপমান আৰু যেতিয়াই মোৰ ব্যায়ামৰ জোৰ বেছি হয় আমাৰ এখেতৰ খোৱাৰহে জোৰ বেছি হয় মানে খাবলৈ ক'লে কি আজি পিজ্জা খাওঁ ব'লা তাৰপিছত আৰু মই কোনোবাই পিজ্জা খাম বুলি ক'লে আৰু মই নাখাওঁ বুলি ক'বলৈ মই নোৱাৰোঁ সেইবাবে আমি দুটাই পালোগৈ ডমিন'চত ডমিন'ছত অলপমান পিজ্জা খালোঁ পিজ্জা মই বহুত দিন খোৱা নাছিলোঁ বিয়াৰ আগতেই মই আজিকেইজন পাঁচ বছৰমান আগতেই পিজ্জা খাইছিলোঁ আৰু চিকেন উইংছ ল'লোঁ এনেই বেলেগ বস্তুবিলাক খাই থকা হয় কিন্তু পিজ্জা আমাৰ এইখিনিত ডেলিভাৰী নিদিয়ে ড'মিন'ছৰ নাজানো কিয় আৰু সেইবাবে বহুত বছৰৰ মূৰত খালোঁ ভাল লাগিলে খাইতো ভালেই লাগে কিন্তু গেষ্ট্ৰিকৰ সমস্যাহে বা বেছি হয় আজি তাৰপিছত আহি দিনত দুঘণ্টাৰ অলপমান কম হ'ল পঢ়া তাৰপিছত আহি গা পা ধুই মই ভাবিলোঁ আৰু পঢ়াত বহোঁ নটামানৰ পৰা ষ্টাৰ্ট কৰিলোঁ দেৰিকৈ আকৌ মই অলপমান পেট কৰ্চৰো লিখিবলগীয়া আছিলে সেইবাবে সেইবিলাক মই লিখিব ধৰিলোঁ আৰু আপোনালোকৰ পলিটিকেলৰ যোনটো মই কৈছিলোঁ সেইটো ইম্পৰ্টেণ্ট বহুত সেইখিনি অলপমান চাই ল'ব পলিটিকেলৰ ইমান বেছি টপিক নাই গতিকে এটা এটাকৈ কমপ্লিট কৰিলেও হ'ব আপোনালোকে আৰু কোম্পানীৰ যোনটো বিছ বছৰ বিছ বছৰ এনেকৈ বাঢ়ি যায় বুলি কৈছিলোঁ বিছ বছৰটো মানে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ডাইৰেক্টলি ইয়াত গোটেই ভাষণ কৰিব আহিছোঁ এনেকেতো প্ৰথম কোৱা নাছিলে প্ৰথম কোম্পানীটোৱে টাইম লিমিটটো অলপ বঢ়াই বঢ়াই গৈ আছিলে সেইকাৰণে চাৰ্টাৰ এক্টবিলাকতো আপোনালোকে দেখিছে বিছ বছৰ বিছ বছৰ এইখন এক্ট এটা এটা এক্ট আহিলে সেই এক্টত ক'লে আৰু বিছ বছৰ থাকিব আকৌ নেক্সট এটা এক্ট আহিল তাতো বিছ বছৰ থাকিব এনেকৈ তিনবাৰমান গ'ল আই হোপ আপোনালোকে বুজি পাইছে কিন্তু শ্বৰ্টকৈ মই স্পীডত ক'বলৈ অলপমান ট্ৰাই কৰিছোঁ বহুত ধৰি লওক ক্লাছ হ'লে অলপমান বেছি বহলাই কোৱা যায় কিন্তু আপোনালোকে আধা আধি পঢ়িছে চাগে হ'লেও মই কেনেকৈ পঢ়িছোঁ কেনেকৈ পইণ্ট ৱাইজত পঢ়িছোঁ আপোনালোকক তাৰে অলপমান দেখুৱালোঁ আমি দেউতাই আজি আৰু এটা কথা পাতি আছিলোঁ যে আমি পাষ্টৰ কথা ইমান ভাবি থকাতকৈ এইটো কৰিব নোৱাৰিলোঁ সেইটো কৰিব নোৱাৰিলোঁ বুলি আমি প্ৰেজেণ্টত আৰু কি কৰিব পাৰোঁ সেইটো চিন্তা কৰিব লাগে যেনেকৈ আজি মই কওঁ বি এডৰ কথাটোৱে মই কৈ আছিলোঁ ছিক্সটিনত এটা টেট হৈছিলে স্পেচিয়েল হিন্দী টেট য'ত মানে আমাৰ ছেভেণ্টি পাৰ্চেণ্ট লগৰ ল'ৰা ছোৱালীয়ে পালে তাতে প'ষ্ট ৰৈ গ'ল কেণ্ডিডেট নাই কিন্তু মই সেইটো কথা খুব কৈ থাকোঁ যে এইটো মই কৰিব নোৱাৰিলোঁ কিন্তু সেইটো কথা এতিয়া ভাবি গুণি লাভ নাই আমি পাষ্ট পাষ্টত কি কাম কৰিব নোৱাৰিলোঁ সেইটো এতিয়া ভাবি আমি একো কৰিব নোৱাৰোঁ গতিকে পাষ্টত আমি যাবও নোৱাৰোঁ গতিকে আমি প্ৰেজেণ্টত কেনেকৈ আমি এই কামত খটাব পাৰোঁ সময়খিনি কেনেকৈ আমি ব্যস্ত ৰাখিব পাৰোঁ পঢ়াত সেয়ে আমি গুৰুত্ব দিব লাগিব আপোনালোকেও প্ৰেজেণ্টৰ কথা ভাবি ভালদৰে কষ্ট কৰক আকৌ নেক্সট ব্লগত লগ পাম বাই বাই